যোৰহাটত কুখ্যাত ড্ৰাগছ মাফিয়া পসাক এনকাউণ্টাৰ। পানীচকুৱা গাঁৱত নিশা গুলিবিদ্ধ কুখ্যাত পসা। বান্দৰদেৱাত ড্ৰাগছ সৰবৰাহকাৰীলৈ আৰক্ষীৰ গুলী। আৰক্ষীৰ গুলীতে গুলিবিদ্ধ দুটাকৈ ড্ৰাগছ মাফিয়া। একেদিনাই ৰাজ্যৰ দুটাকৈ স্থানত সংঘটিত হৈছে এনকাউণ্টাৰ। কুখ্যাত ড্ৰাগছ মাফিয়াৰ বিৰুদ্ধে পুনৰ গৰজি উঠিছে আৰক্ষীৰ বন্দুক। নিশা যোৰহাটৰ পানী চকুৱাত আৰক্ষীৰ গুলীত গুলিবিদ্ধ কুখ্যাত ড্ৰাগছ মাফিয়া এইটো ৰমেশ বাছফৰ ওৰফে পসা। আৰক্ষীৰ গুলীত ভৰিত গুলিবিদ্ধ ড্ৰাগছ মাফিয়া পসা। গুলিবিদ্ধ পসাক যোৰহাট মেডিকেল কলেজ হাস্পতালত ভৰ্তি চিকিৎসাৰ বাবে বৃহস্পতিবাৰে ধুবুৰীৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল ৰমেশ বাছফৰ ওৰফে এইটো পসাক। ধুবুৰীৰ পৰা যোৰহাটলৈ আৰক্ষীয়ে নি থকা অৱস্থাতেই পলায়নৰ চেষ্টা কৰিছিল এইটো ড্ৰাগছ সৰবৰাহকাৰী পসাই। প্ৰস্ৰাৱ কৰিবলৈ গৈ পলোৱাৰ চেষ্টা চলাইছিল পসাই। লগে লগে পসালৈ লক্ষ্য কৰি আৰক্ষীৰ গুলী। পূৰ্বেও যোৰহাটৰ মাৰপিটৰ ঘটনাত আটক হৈছিল ৰমেশ বাছফৰ ওৰফে পসা। পাছত পলাতক হৈছিল পসা। আৰক্ষীৰ জিম্মাৰ পৰা পলায়ন কৰিছিল পসাই। লক্ষিমপুৰতো আৰক্ষীৰ গুলীত গুলিবিদ্ধ দুটাকৈ ড্ৰাগছ সৰবৰাহকাৰী। গুলিবিদ্ধ কুখ্যাত আজিজুৰ ৰহমান, চাহিদুল আলী। একেদিনাই লক্ষিমপুৰৰ বান্দৰদেৱাত সংঘটিত হ'ল আনটো এনকাউণ্টাৰৰ ঘটনা। ড্ৰাগছ সৰবৰাহকাৰীলৈ লক্ষ্য কৰি আৰক্ষীৰ গুলীচালনা। আৰক্ষীৰ গুলীত গুলিবিদ্ধ ড্ৰাগছ সৰবৰাহকাৰী এই দুটা আজিজুৰ ৰহমান আৰু চাহিদুল আলী। বৃহস্পতিবাৰে গ্ৰেপ্তাৰ কৰিছিল তিনিটাকৈ সৰবৰাহকাৰীক। গ্ৰেপ্তাৰৰ পাছত নিশা আৰক্ষীক ড্ৰাগছৰ ঘাটি দেখুৱাবলৈ ঘটনাস্থলীলৈ লৈ গৈছিল অভিযানকাৰী দলটোৱে। তদন্তলৈ নিয়াৰ সময়ছোৱাতেই আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা সৰবৰাহকাৰীকেইটাৰ। লগে লগে আৰক্ষীৰ গুলীত গুলিবিদ্ধ দুই ড্ৰাগছ সৰবৰাহকাৰী। পলায়নৰ চেষ্টা কৰোঁতেই ৰাজেশ মাঝিক কৰায়ত্ত। সম্প্ৰতি গুলিবিদ্ধ এই দুটা সৰবৰাহকাৰীক লক্ষীমপুৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। যোৰহাটৰ পৰা পিংকু বৰা আৰু লক্ষীমপুৰৰ পৰা ৰাজু বৰাৰ সহযোগত নিউজ ডেস্ক, ঈশান নিউজ।